অন্যতা নতুন ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো আজি ভিডিওটো আপোনালোকে চাই ভাল পাব। আৰু দেৱালী আহি আছে আৰু হেইটো কাৰণে দেৱালীৰ কাৰণে মই অকণমান ভাবিছো ৰুমটো অকণমান সজাও, মানে বেলেগ একো নহয়, অকণমান লাইট চাইট কিবা কিবি লগাম আৰু কেনেকৈনো কি কৰো ভাবিছো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু আপোনালোকে চাই কেনেকুৱা পায় প্লিজ কমেণ্টত জনাব। আৰু সকলোকে মোৰ ফালৰ পৰা যিহেতু দেৱালী আহি আছে সেইটো কাৰণে সকলোকে মোৰ ফালৰ পৰা দেৱালীৰ বহুত বহুত দিহা পৰা শুভকামনা জনালোঁ। আৰু এতিয়া বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু আপোনালোকক দেখুৱাও মই আজি কি কি লাইটিং কৰোঁ বলক। আৰু গোটেইখিনি মই এনেকৈ সজাই ল'লোঁ, মানে তাঁৰবিলাক এনেকৈ যেনেকৈ তেনেকৈ দিছোঁ আৰু, মানে য'ত যেনেকৈ মিলাব পাৰিছোঁ তেনেকৈ লগাই দিছোঁ। আৰু মানি প্লেণ্টবিলাকো এনেকৈ অকণমান ডিজাইন কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ, নাজানো কেনেকুৱা লাগিছে। আৰু যেতিয়া ৰাতি হ'ব মানে সন্ধিয়া সময়ত চাই ভালেই লাগিব যেতিয়া লাইট অন কৰি দিওঁ। আৰু ইয়াত চাওকচোন মানি প্লেণ্টবিলাক এনেকৈ অকণমান সজাব চেষ্টা কৰিছোঁ আৰু, কিমানখিনি ভাল হৈছে নাজানো, তথাপিও অকণমান চেষ্টা কৰিছোঁ। আৰু সন্ধিয়ালৈকে ভালেই লাগিব যেতিয়া লাইটবিলাক অন কৰা হ'ব। ইয়াত চাওকচোন কেনেকৈ সজালোঁ মই। ইয়াতো এনেকৈ দি দিছোঁ আৰু ৰাতি আপোনালোকক ভালকৈ দেখুৱাব পাৰিম। আচলতে ৰাতি মই দেখুৱাম, ইয়াৰ কেণ্ডেল বনাইছোঁ চাই মোৰ ৰুমটো চাওকচোন কেনেকুৱা পাইছে আপোনালোকে প্লিজ জনাব দেই। যিহেতু এতিয়া সন্ধিয়া নামি আহিল সেইটো কাৰণে মইখিনি সজাইছিলোঁ, সেইটো সেইখিনি মানে এতিয়া লাইটিং লাইট অন কৰি দিলোঁ আৰু আপোনালোকক দেখুৱালোঁ কেনেকুৱা পাইছে প্লিজ জনাব নাপাহৰিব। এয়া চিম্পুলভাৱে সজাইছোঁ, বহুত একো কৰা নাই। এয়া দেখিছেনে কিমান ধুনীয়া লাগিছে। এয়া এনেকৈ বিছনাখন, বিছনাখনত বিশেষ একো নাই কিন্তু জাষ্ট মই এনেকৈ সজাইছোঁ আৰু ভাবিছোঁ আপোনালোকক দেখুৱাওঁ কেনেকুৱা পায়। আপোনালোকে প্লিজ কমেণ্টত জনাব। আৰু এয়া নাইট ভিউ মোৰ ৰুমটো, মানে নাজানো কিমানখিনি সজাব পাৰিছোঁ তথাপিও অকণমান আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু কেনেকুৱা লাগিছে আপোনালোকে প্লিজ জনাব। কেণ্ডেল লগাই দিলোঁ আৰু লাগিছে সঁচাকৈ বহুত বেছি ভাল লাগিছে। আৰু ইয়াতে অকণমান ফুল দিলে আৰু ভাল লাগিলে হয়, যিহেতু মোৰ তাত এভেইলেবল নাই সেইটো কাৰণে মই এনেকৈ সজালোঁ। আৰু আপোনালোকে কেনেকুৱা পাইছে প্লিজ কমেণ্টত জনাব। Bye.
আজিৰ ভিডিঅ'টো এইখিনি আছিলে। আপোনালোকে চাই কেনেকুৱা পাইছে প্লিজ কমেণ্টত জনাব, আৰু যদি ভাল পাইছে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু যদি কোনোবা মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। তেন্তে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই, গুড নাইট, বাই বাই।